নমস্কাৰ, মোৰ নাম সুলক্ষণা গোস্বামী। মই মহৰ্ষি বিদ্যা মন্দিৰৰ এগৰাকী ছাত্ৰী। মই আপোনালোক সকলোক লৈ এটি খুব বিনম্ৰ অনুৰোধ জনাইছোঁ যে শৰ্মিষ্ঠা বৰুৱা তেখেত এগৰাকী যোৰহাটৰ জীয়ৰী আৰু এগৰাকী খুব ভাল নাট্যশিল্পী। তেখেত এতিয়া এটি খুব জটিল ৰোগেৰে আক্ৰান্ত হৈছে। সেই ৰোগৰ পৰা মুক্তি পাবলৈ তেখেতৰ বহুত অৰ্থৰ প্ৰয়োজন হৈছে। আপোনালোক সকলোকে এই অনুৰোধ জনাইছোঁ যে আপোনালোকে যিমান পাৰে তেখেতক সহায় কৰক। মই তেখেতক সহায় কৰিবলৈ প্ৰস্তুত। আপোনালোক আহক, তেখেত যাতে আকৌ নিজৰ সুখৰ জীৱনলৈ ঘূৰি আহিব পাৰে। ধন্যবাদ।